দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, লোকেল অসমীয়া চেনেলৰ সমূহ দৰ্শকবৃন্দ, সকলোকে অভিনন্দন জনাই আজি আৰম্ভ কৰিবলৈ লৈছোঁ দশম শ্ৰেণীৰ ৰসায়ন বিজ্ঞানৰ এটি নতুন পাঠ, মৌলৰ পৰ্যাবৃত্ত শ্ৰেণীভাজন। আমি সকলোৱে জানো এতিয়ালৈকে 114টা মৌল আৱিষ্কাৰ হৈছে। এই মৌলসমূহক পৰ্যাবৃত্ত শ্ৰেণীভাজন কৰিবলগীয়া হ'ল কিয়? যেনেকৈ আমি ঘৰৰ বস্তুবিলাক ভাগ ভাগ কৰি থওঁ যাতে হাত দিলেই বিচাৰি পোৱা যায়, ঠিক তেনেকৈ মৌলসমূহকো সিহঁতৰ ধৰ্মৰ ওপৰত ভিত্তি কৰি বেলেগ বেলেগ ভাগত ভগোৱা হৈছে। এতিয়া এইবিলাকৰ বিষয়ে অধ্যয়ন কৰাত সুবিধা হয়। মৌলসমূহক কেনেকৈ ভগাইছে সেই বিষয়ে আমাক এই পাঠটোত দিছে। ছাত্ৰ ছাত্ৰীসকল, আমি নতুন পাঠটোলৈ যোৱাৰ আগতে এচিড ক্ষাৰক আৰু লৱণৰ এই অধ্যায়টোৰ শেষৰ কেইটামান প্ৰশ্ন অনুশীলনীৰ বাকী আছিল, সেইকেইটা প্ৰশ্ন আগতে তোমালোকক দি লৈছোঁ। তাৰপিছত আমি মৌলসমূহৰ পৰ্যাবৃত্ত শ্ৰেণীভাজন এই পাঠটোলৈকে যাম। এচিড ক্ষাৰক লৱণ এই অধ্যায়টোৰ 10লৈকে তোমালোকক আগৰ পাঠত দিয়া হৈছিল। 11 নম্বৰটোত দিছে কেঁচা গাখীৰৰ pHৰ মান 6, ই দৈত পৰিণত হ'লে pH সলনি হ'বনে ব্যাখ্যা কৰা। এইটো প্ৰশ্নৰ উত্তৰটো আমি এনেকৈ লিখিব পাৰিম। এনচাৰটো তোমালোকে এনেকৈ লিখিবা, কেঁচা গাখীৰ যেতিয়া দৈত পৰিণত হ'ব, দৈত পৰিণত হ'লে তাত কি হয় আমি পাইছোঁ সকলোৱে, যে লেক্টিক এচিড থাকে, লেক্টিক এচিড উৎপন্ন হ'ব, ফলত কেঁচা গাখীৰৰ আম্লিক গুণ বৃদ্ধি হ'ব। আম্লিক গুণ বৃদ্ধি হোৱা মানে কি? pHৰ মান কমে আৰু pHৰ মান 6তকৈ কমি যাব। 12 নম্বৰ প্ৰশ্নটোত দিছে এজন গোৱালে কেঁচা গাখীৰত সামান্য পৰিমাণৰ বেকিং চোডা যোগ কৰিলে, কিয় তেওঁ কেঁচা গাখীৰৰ pHৰ মান 6ৰ পৰা সামান্যভাৱে ক্ষাৰকীয় কৰি ল'লে? বেকিং চোডা এটা ক্ষাৰক, বেকিং চোডা দিয়াৰ কাৰণে সামান্য ক্ষাৰকীয় হ'ব। আৰু বিটোত দিছে এই গাখীৰখিনি দৈত পৰিণত হ'বলৈ বেছি সময় লাগে কিয়? ইয়াৰ উত্তৰখিনি এনেকৈ লিখিব পাৰিবা। প্ৰশ্নটোত আমাক সুধিছে যে গোৱালজনে কেঁচা গাখীৰৰ pHৰ মান 6ৰ পৰা কিয় সামান্য ক্ষাৰকীয় কৰি ল'লে? pHৰ মান 6ৰ পৰা সামান্য ক্ষাৰকীয় ল'লে কৰি ল'লে সুবিধা কি হ'ব? যে কেঁচা গাখীৰৰ সামান্য পৰিমাণে ক্ষাৰকীয় কৰি ল'লে সহজে টেঙা নহয়, ফলত গাখীৰখিনি বেছি সময়ৰ বাবে কেঁচা হৈ থাকিব। কাৰণ গাখীৰত লেক্টিক এচিড উৎপন্ন হ'লে ই দৈত পৰিণত হয় আৰু তেতিয়া টেঙা হয়। যদি আমি সামান্য ক্ষাৰকীয় কৰি লওঁ তেতিয়া ই কিছু সময় দেৰিকৈ টেঙা নোহোৱাকৈ থাকিব, ফলত গাখীৰখিনি বেছি সময় কেঁচা হৈ থাকিব, আৰু বেছি সময় কেঁচা হৈ থাকিলে গোৱালজনৰ বিক্ৰী কৰাত সুবিধা হ'ব। সেইবাবে গাখীৰ বিক্ৰী কৰাৰ সুবিধা হ'বলৈ গোৱালজনে কেঁচা গাখীৰত অলপ বেকিং চোডা যোগ কৰি pHৰ মান 6ৰ পৰা সামান্যভাৱে ক্ষাৰকীয় কৰি ল'লে। 12ৰ বিটোত সুধিছে যে গাখীৰখিনি দৈ হ'বলৈ বেছি সময় লাগে কিয়? ক্ষাৰকীয় গাখীৰখিনি দৈত পৰিণত হ'বলৈ কি হ'ব লাগিব? উৎপন্ন হোৱা লেক্টিক এচিডে প্ৰথমে ক্ষাৰখিনি প্ৰশমিত কৰিব, কাৰণ বেকিং চোডা মিহলোৱাৰ ফলত ক্ষাৰকীয় হ'ল আৰু এই ক্ষাৰখিনি লেক্টিক এচিডে প্ৰশমিত কৰিব। অধিক পৰিমাণে যেতিয়া লেক্টিক এচিড উৎপন্ন হ'ব তাৰপিছতহে গাখীৰখিনি দৈত পৰিণত হয়, গতিকে বেছিকৈ লেক্টিক এচিড উৎপন্ন হ'বলৈ বেছি সময় লাগিব, সেইবাবে গাখীৰখিনি দৈ হ'বলৈ বেছি সময় লাগে। 13 নম্বৰটো সুধিছে প্লাষ্টাৰ অফ পেৰিছক জলীয় বাষ্প সোমাব নোৱাৰা পাত্ৰত থ'ব লাগে কিয়? ব্যাখ্যা কৰা। প্লাষ্টাৰ অফ পেৰিছক আমি কিয় জলীয় বাষ্প সোমাব নোৱাৰাকৈ তেনেকুৱা পাত্ৰত থ'ব লাগে? প্লাষ্টাৰ অফ পেৰিছ হ'ল এবিধ বগা পাউডাৰ, জলীয় বাষ্প মানে হ'ল পানী, পানীৰ সংস্পৰ্শলৈ আহিলে ই পুনৰ জিপচামলৈ পৰিৱৰ্তিত হয় আৰু তেতিয়া কি হ'ব? টান গোটা পদাৰ্থত পৰিণত হয়, পাউডাৰৰ সলনি সি গোটা পদাৰ্থ হয়, টান হৈ যায়। প্লাষ্টাৰ অফ পেৰিছ CaSO4 H2O প্লাছ 1.5 H2O, এই দুটা লগ লাগি এতিয়া হৈ গ'ল জিপচাম CaSO4 2H2O।
এতিয়া জিপসাম হওয়ার ফলত কি হব ইয়ার ফলত প্লাস্টার অফ পেরি যেটা পাউডার হয়ে থাকে তার ব্যবহারের সুবিধা হয়, যেটা সেই টান গোটা পদার্থ পরিণত হয় ব্যবহারের অসুবিধা হয়। গতি ইয়ার ফলত ই ব্যবহারের অনুপযোগী হয়ে পড়ে, সেইভাবে প্লাস্টার অফ পেরিসক জলীয় বাষ্প সোমাব নোৱাৰা পাত্ৰত, অর্থাৎ যাতে সেই পানীত সংস্পর্শলৈ নাহে তেনে পাত্ৰত থব লাগে। পর্যাবৃত্ত শ্রেণীবিভাজন, পিরিয়ডিক ক্লাসিফিকেশন অফ এলিমেন্টস, আমি আগতে কলো যে বর্তমানলৈ 114টা মৌলৰ বিষয়ে জনা গৈছে। এতিয়া মৌল যেনে তোমালোক এইবিলাক মৌলৰ বিষয়ে তোমালোকে পাইছা আগতে, মৌল যেনে হাইড্রোজেন H2, অক্সিজেন O2, নাইট্রোজেন N2, ক্লোরিন Cl2, সোডিয়াম Na, পটেশিয়াম ম্যাগনেসিয়াম ক্যালসিয়াম, এইবোর হল মৌল। এই মৌলবোৰ তোমাকে ভালকে দেখিবা, এইবোৰত কেবল এক প্রকার পরমাণু থাকে, যেনে হাইড্রোজেন, ইয়াত কেবল হাইড্রোজেনে আছে, অক্সিজেনত কেবল অক্সিজেনে আছে, সেইকাৰণে এইবোৰ হল মৌল। আকৌ যৌগবোৰত, যৌগ যেনে তোমালোকৰ চিনাকি যৌগ কেইটামান কৈছোঁ, যেনে H2O, এইটো পানী আমি জানো সকলোৱে, CO2, HCl, এতিয়া H2O ইয়াত কি আছে, হাইড্ৰোজেনো আছে অক্সিজেনো আছে, CO2ত কাৰ্বন আছে অক্সিজেন আছে, HCl হাইড্ৰক্লোৰিকেচিলত হাইড্ৰোজেন আছে ক্লোৰিন আছে। এইবিলাকত প্ৰত্যেকতে দেখিছোঁ যে বেলেগ বেলেগ পদাৰ্থৰ অৰ্থাৎ একাধিক প্ৰকাৰৰ পৰমাণু আছে, গতিকে যৌগবোৰত একাধিক প্ৰকাৰৰ পৰমাণু থাকে। আচলতে মৌলবিলাকৰ দ্বাৰাই যৌগবিলাক গঠিত হয়। মৌলবোৰক ইহঁতৰ ধৰ্ম অনুসৰি বেলেগ বেলেগ শ্ৰেণীত ভাগ কৰি মৌলবিলাকৰ বিষয়ে অধ্যয়ন কৰিবলৈ বিজ্ঞানীসকলে পূৰ্বৰে পৰা প্ৰয়াস কৰি আহিছে। তেনেকুৱা এজন লেখত ল'বলগীয়া বিজ্ঞানী হ'ল জাৰ্মান বিজ্ঞানী ডোবাৰেইনাৰ। তেওঁ মৌলবোৰক ট্ৰায়াড বা ত্ৰিক হিচাপে ভাগ কৰিছে। এতিয়া আমি চাওঁ ডোবাৰেইনাৰৰ ট্ৰায়াড বা ত্ৰিক মানেনো কি। ডোবাৰেইনাৰৰ ট্ৰায়াড বা ত্ৰিক, 1817 চনত ডোবাৰেইনাৰে তিনিটা একে ধৰ্মবিশিষ্ট মৌল থকা কেইটামান গোট চিনাক্ত কৰিছিল। এইবোৰক তেওঁ ট্ৰায়াড বা ত্ৰিক বুলিছিল। তেওঁ দেখুৱাইছিল যে ট্ৰায়াড এটাৰ মৌল তিনিটাক সিহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজালে মাজৰটোৰ পাৰমাণৱিক ভৰ আন দুটাৰ, মানে প্ৰথমটো আৰু তৃতীয়টোৰ গড় পাৰমাণৱিক ভৰৰ প্ৰায় সমান হয়। এনেকৈ তিনিটা মৌলক গোট হিচাপে লৈ ডোবাৰেইনাৰে তিনিটা ট্ৰায়াড গঠন কৰিছিল। এই ট্ৰায়াডকেইটা তোমালোকক কিতাপতো দিছে, এটা হ'ল লিথিয়াম ছোডিয়াম পটেছিয়াম, আনটো কেলছিয়াম ষ্ট্ৰনচিয়াম বেৰিয়াম, আৰু এটা হ'ল ক্লোৰিন ব্ৰমিন আয়োডিন। এতিয়া আমি এই প্ৰথমটো লৈছোঁ, ইয়াতে মাজৰটো হ'ল ছোডিয়াম, ছোডিয়ামৰ পাৰমাণৱিক ভৰ 23, আর বাকি দুটা হল লিথিয়াম আর পটেশিয়াম। লিথিয়াম আর পটেশিয়ামর গড় পারমাণবিক ভর, লিথিয়ামর পারমাণবিক ভর হল 6.9, পটেশিয়ামর 39, দুইটা যোগ করে দুই দিয়ে হরণ করলে গড় পারমাণবিক ভর আমি পাও 22.95, মানে প্রায় 23। গতি দেখা পালো যে পারমাণবিক ভরর বর্ধিত ক্রমত সজাই লৈছে তিনটাক গোট, আর মাজরটোর পারমাণবিক ভর বাকি দুটার গড় পারমাণবিক ভরর প্রায় সমান, 22.95 মানে প্রায় 23। তে ডোবাৰেইনাৰে যে শ্রেণীবিভাজন করেছিল ট্রায়াড বা ত্রিক গঠন করে, অল্প সীমাবদ্ধতা আছে, মানে এইটো গ্রহণযোগ্য হওয়া নাছিল বিজ্ঞানীবিলাকৰ। তার কারণটো কি, সেইটো কৈছে ডোবাৰেইনাৰ শ্রেণীবিভাজনের সীমাবদ্ধতা কি, এনেকুৱাকৈ তোমার প্রশ্নত আহিব পাৰে, এনেকৈ লিখিলে হ'ব। ডোবাৰেইনাৰে মাত্ৰ তিনিটা ট্ৰায়াডহে চিনাক্ত কৰিব পাৰিছিল। সেই সময়ত 1800 চনত প্ৰায় 30টামান মৌল আৱিষ্কাৰ হৈছিল, তাৰ ভিতৰত তিনিটা ট্ৰায়াড হ'লে তেওঁ 9টা মৌলৰ বিষয়ে ক'লে, বাকী 21টা মৌলক তেওঁলোকে ভাগ কৰিব পৰা নাছিল। বাকী মৌলবোৰৰ ক্ষেত্ৰত তেখেতৰ ট্ৰায়াডৰ ধাৰণা প্ৰযোজ্য হোৱা নাছিল। এইটোৱে হ'ল ডোবাৰেইনাৰৰ শ্ৰেণীবিভাজনৰ সীমাবদ্ধতা। ইয়াৰ পিছত আমি পিছৰ পাঠত নিউলেন্স আছে আৰু আধুনিক পদ্ধতিৰ তালিকা আছে, মেণ্ডেলিফৰ আছে, আমি সেইবিলাক
এটা এটাকৈ আলোচনা কৰিম। ধন্যবাদ।